অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান হ্যালো কি কোনে কৈছে হ্যালো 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 ল'ৰাটোক অপহৰণ কৰিছে অপহৰণকাৰীয়ে টকা বিচাৰিছে টকাখিনি দি ল'ৰাটোক উভতাই নানে কিয় এনেকুৱা সময়ত ল'ৰাটোৰ কাৰণে কেতিয়াবা টকা খৰচ কৰিব নোৱাৰে কি কৰিব টকাখিনি সাঁচি তই তুমি মনে মনে থাকিবানে সি কি মোৰ ল'ৰা নহয় নেকি অলপহে বিচাৰিছে টকাকেইটা দি ল'ৰাটোক উলিয়াই আন নহ'লে পুলিচকনো কিয় জনাব লাগে মা তোমালোকৰ হৈছে কি 50 লাখ টকা বিচাৰিছে 50 লাখ টকা কম টকা নহয়তো ল'ৰাটোক হেৰুৱালে 50 লাখ টকা বুকুত সাৱতি বহি থাকিব বিয়াৰ পাছৰ পৰা কেৱল টকা টকা কৰি থকাই দেখিলো ইমান দিনে মই সকলো সহ্য কৰি আছো ল'ৰাটোৰ কিবা এটা হ'ব লাগিলে মই কিন্তু কাকো ক্ষমা নকৰিম তোমাক মই মনে মনে থাকিব কৈছো নে নাই পুলিচক ইনফৰ্ম কৰিছোৱে পুলিচে তাক বিচাৰি আছে কান্দি থাকিলে ল'ৰা ঘূৰি নাহে নহয় সিহঁত সোপাৰিখন পুলিচক খবৰ দিলে ল'ৰাক মাৰি পেলাম বুলি কৈছে ইমান সহজ পাইছে বাঘৰ নেগুৰেৰে কাণ খজুৱাইছে গম পোৱা নাই তোমালোকে এইবিলাকত মাত নামাতিবা মই কি কৰি আছো মই ভালদৰে জানো শুনা মা সিহঁতক 1 টকা দিয়াত মই নাই টকাক মই লক্ষ্মী বুলি ভাবো আৰু সেইকাৰণে তোমালোকে আজি এনেকে থাকিবলৈ পাইছা মোৰ দেউতাৰো বহুত সম্পত্তি আছিলে কি হ'ল
এদিনতে রাস্তার ভিক্ষারী হয়ে গেল, মনত পেলোয়াচোন সেই দিনবুরৰ কথা। মই তেনেকুৱা বাপেক হব নিবিচাৰো। দুটা লৰা দুয়োটা বৰবাদ, ইহঁতক খালি ব্ৰইলাৰ মুৰ্গী খোৱা দি খোৱালা, এটাও কামৰ নহয়। তেনেকুৱা লৰাৰ কাৰণে মই 50 লাখ টকা লোকচান কৰিম। গোটেইবোৰ কথা জানিও তুমি এনেকে কৈছা? আমাৰ ঘৰত দেউতাই যি বিচাৰে সেইটোৱে নিয়ম হৈ যায়, আৰু ঘৰখনৰ সকলোৱে সেই নিয়ম পালন কৰিব লাগিব। আৰু যদি নকৰে? আপোনালোকে ট্ৰেচ কৰি উলিয়াই ল'ব কলটো ক'ৰ পৰা আহিছিল, কিন্তু এটাই কণ্ডিশ্যন, মই 1 পইচা নিদিওঁ। মহেন্দ্ৰ আহি পাইছেহি। এনেকুৱা বাপেক মই ক'তো দেখা নাই বুঝিছা? টকা বুলিলে পাগল, লাগিলে ল'ৰা মৰি যাওক, কিন্তু টকা নিদিয়ে। ৰাতি 9 বাজিল, তুমি এতিয়া ঘৰলৈ যোৱাগৈ। আগতে দেখোন যাব নিদিয়া, আজি যে ঠেলি হেঁচি পঠাইছা। নুবুজা কিয়? তোমাৰ ভাইটি কিডনেপ হৈছে, হুলস্থুল হৈছে, টিভিত কেৱল তোমালোকৰ ঘৰখনৰ কথাই, আৰু তুমি আহি ইয়াতে সোমাই আছাহি। মিডিয়া আহি যেতিয়া এইখিনি পাবহি তেতিয়া গম পাবা। তাৰমানে তুমি ভয় কৰিছা? কি যে কোৱা, মই কিয় ভয় কৰিম? আৰু মোক সকলোৱে বেয়া ছোৱালী বুলি এইটো ভাবে? মইতো নাভাবোঁ। সেইকাৰণেতো তোমাক কৈ আছোঁ, ভাইটিক অপহৰণ কৰাৰ বাবে মাইটা চাগে ভাগি পৰিছে। এই সময় তুমি তেওঁলোকৰ লগত থাকিব লাগে। দেউতাৰ কাৰণে মোৰ ঘৰলৈ যাবলৈ একেবাৰে মন নাযায়। ঘৰত অকল তোমাৰ দেউতাৰে নাথাকে, তোমাৰ মা আৰু আইতাও থাকে। এটাই ভাইটি, সিও বিপদত পৰিছে, তোমাৰ দায়িত্ব আছে। দেউতাৰ দায়িত্ব নাই, ইমানবোৰ টকা কি কৰিব? টকা অলপ দি ভাইটি গুলি আনিব নোৱাৰে? আহা, অকল দেউতাৰ আগে কিয় দুখ দি আছা? এইবোৰ ক্ষেত্ৰত আইন কানুনৰ কথা আছে, পুলিচক জনাবই লাগিব। মানে পুলিচে বিচাৰি উলিয়ালৈ আমি ৰৈ থাকিম? ঘৰত সকলোৱে আলোচনা কৰা, তাৰপিছত এটা সিদ্ধান্ত লোৱা। এতিয়া যোৱা। গোটেইবোৰ কথা জানিও তুমি এনেকে কৈছা? আমাৰ ঘৰত দেউতাই যি বিচাৰে সেইটোৱে নিয়ম হৈ যায়, আৰু ঘৰখনৰ সকলোৱে সেই নিয়ম পালন কৰিব লাগিব। আৰু যদি নকৰে? কৰিম, আপোনালোকে কোৱাৰ দৰেই মই কৰিম, কিন্তু টকা দিয়াত মই নাই। আপোনালোকে পুলিচক খবৰ দিয়াৰ কথা কৈছিলে, মই খবৰ দিছোঁ। এতিয়া আপোনালোকে মোৰ ল'ৰাক ক'ৰ পৰা বিচাৰি উলিয়াই আৰু কিডনেপাৰক কেনেকে ধৰে সেইটো আপোনালোকৰ কথা। হয়, সেইটো মই কৰিম। এইবাৰ সিহঁতৰ ফোন আহিলে মই দীঘলীয়াকৈ কথা পাতিম। আপোনালোকে ট্ৰেচ কৰি উলিয়াই ল'ব কলটো ক'ৰ পৰা আহিছিল, কিন্তু এটাই কণ্ডিশ্যন, মই 1 পইচা নিদিওঁ। মহেন্দ্ৰ আহি পাইছেহি। অচি শইকীয়া, মই আপোনাক অলপ পিছত ফোন কৰি আছোঁ। কি ক'লা? মহেন্দ্ৰ আহি পালেহি, টকাৰ কথা পাতিবলৈ তাকে কওঁ নেকি? তাক সেই ছোৱালীজনীৰ লগত ৰাতিপুৱালে থাকিব নকলা কিয়? ফালতু, তোৰ প্লেন প্ৰগ্ৰেম চব ফালতু। মই আগতে কৈছিলোঁ এইবিলাক ড্ৰামা কৰিব নালাগে, এইবোৰত ৰিস্ক আছে। নহ'লে বুঢ়াই যে টকা নিদিয়ে? ইমান চিকটা বুঢ়া, নিজৰ ল'ৰাক টকা দিবলৈ ধন পায়। ঐ, টকা আদায় কৰা আইডিয়া কি এইটো পাইছিলি? এতিয়া গম পাইছ নহয়, কালিৰ পৰা পেটত একো এটা পৰা নাই। পেটৰ পেলুকেইটাইও চাগে ভাবিছে দাদাৰ বা আজি কি হ'ল, আমাৰ কথা ভাবাই নাই যে। সব ইয়াৰ কাৰণে বন্ধ হ'ল, তোক 2খনমান চিম কাৰ্ড বেছিকৈ আনিবলৈ কোৱা নাছিলোঁ?
আরে মই কেনে জানো তোর বাপেরে যে টকাত কেউ চেপেটা বাপেরে টকাত কেউ চেপেটা কারণে তো এই রাস্তা লবলগা হল যেটা সিধা আঙুলিরে ঘিন ওলাই আঙুলি বেকা করব লাগে আঙুলি বেকা করবলে যাওঁতে আঙুলিটোয়ে জখম হল মহে জানো কিমান কষ্ট কই দুখন সিম কার্ড আনিছো তার এখন লৈ আকো ফোন কর মরিবি বাপেরে কি এনে বহি আছে বলি ভাবিছো পুলিশকটো জরুর জনাইছে ফোন কর আর পুলিশে আহি আমাক ধৰি নিয়ক ঐ দুবার কই ফোন করার পিছতো তোর বাপেরে পস্তা দিয়ার নাম নললে মানিছো কিন্তু রে বেংকত টাকা বুঠয় পাসবুক কোন চাই থাকে আর তোর বাপের সেই পাসবুকর টকার লোভত আমি তিনিওটায় তিনিওটার মুখলে চাই ইয়াত মহর কামড় খাই বহি থাকবলগিয়া হয়েছে সিদ্ধার্থ তই কিবা খাবলে লগে যা দেবীত আমার তিনটার ফটো যে দেখুয়াই আছে ওলাই গেলে ধরা পড়ি মুখন কাপড়ে ঢাকি যা মই এনেকৈ ভোকত বহি থাকিম নেকি টকা তোর হাতত নাই মোর হাতত আকো কবা থাকিব সে ই তোর বাপের টকা কেটা পোয়ার লোভত ঘরের পর টকাও নানিলে আরে মাথাডাল গরম করে নাকিবি ভোকত নিয়ে মুটু কমটি আছে ওলাই গল এরা বড়িয়া আইডিয়া ওলাই গল মই যিমান দূর দেখিছো তোর বাপেরর পর আমি এটকাও পোয়ার আশা নাই আর ইয়াত সময় থাকিলেও আমার সমস্যা বেশি হওয়ার চান্স আছে তাতকে আমি মনে মনে গই গোটেকেটাই নিজৰ নিজৰ ঘৰত সময় থাকাটোই ভাল ঘৰত মনে মনে সময় থাকিলে ঘর মানুষে তো আমাক উলিয়াই নিদিয়ে খুব বেশি গালি পাৰিব আর ইয়ার বাপেকর টকাকেটা যেহেতু খাবলে নাপালোই তাতকো ঘর মানুষ গালি খুবই ভাল দেউতার স্বভাব তুমি সলাব নোৱাৰিলা মদ খাই জুয়া খেলি গোটেই সম্পত্তি শেষ করতেও তুমি মনে মনে থাকিলা এটা নাতি দুটার বেয়া কামৰ সপক্ষে তুমি উকালতি নকৰিবা তোমালোক দুটা এই অট্টালিকাতে থাকিবা আর আমি দুটা সৌ ফুটপথৰ দাঁতিতে ত্রিপাল এখন তৈরি থাকিম আউতে যাওঁতে অবশ্যই আমাক দেখা পাবা আর মানুষে কব গোবিন বৰুৱাৰ সম্পত্তি খাই শেষ করার ভয়তে লড়া দুটা ঘরের পর উলিয়াই দিলে আর ইয়ার বাপেকর টকাকেটা যেহেতু খাবলে নাপালোই তাতক ঘরের মানুষ গালি খুবই ভাল এই মুহূর্ততে তাক ঘরের পর উলাই যাবলে কোয়া কি লড়া জন্ম দিলাহে তুমি ডাঙরটোয়ে গৈ বজরা ছোৱালী এজনীর লগত দিনে রাতিয়ে সোমাই থাকে সরুটোয়ে বাপেকর টকা সরকাবলে কিডনেপিংর নাটক করে এইবর মূর লড়া নে শত্রু প্রয়োজন হলে মই কিমান কঠোর হব পারো সেইটো জানানে খং নকৰিবিচোন সরু লড়া লগরবুড়ে উঠাই দিলে কারণে করলে সাগে লগরবুড়ে কলে আর সি করে দিলে সি লগরবুড়ে কোয়া কারণে যখন নাটক করলে সেইটো ঢাকিবর কারণে মূর কিমান টাকা খরচ হল সেইটো জানানে এটা গালি পাৰি থাকিলে হোৱাবোৰ নোহোৱা হৈ যাব নেকি তুমি মাত নামাতিবা মা এটাও মাত নামাতিবা দেউতার স্বভাব তুমি সলাব নোৱাৰিলা মদ খাই জুয়া খেলি গোটেই সম্পত্তি শেষ করতেও তুমি মনে মনে থাকিলা এতিয়া নাতি দুটার বেয়া কামৰ সপক্ষে তুমি উকালতি নকৰিবা শুনা তোমার দুয়োটা পুত্রক কৈ দিবা যদি প্রয়োজন হয় মই হেতক ত্যাজ্য পুত্র ঘোষণা কৰি দিম মই বুজি পোৱা নাই আমাৰ মাজতে পার্থক্য কিয় দেউতার লগত মই নিমিলিলো মোৰ লগত মোৰ লড়া নিমিলিল সবৰে দুপুৰ আহি মোৰ গাতে পৰেহি এফালে বাপেকৰ গালি ইফালে পিতেকহঁতৰ গালি
আটাইকেইটাই মিলি মোক মাৰি পেলালেই হ'ল নহয়। বাপৰে মা, তোমাক কিন্তু মানিছো দেই। বুজা হোৱা দিনৰ পৰা তোমাক কেৱল কামকে কৰি থকা দেখি আহিছো। দেউতাৰ ইমান ডাঙৰ বিজনেছ, ইমান এটা ডাঙৰ অট্টালিকা, আৰু তুমি থাকা সাধাৰণ কাম কৰা মানুহজনীৰ নিচিনাকৈ। তহঁতে মোৰ কথা ভাবিব নালাগে, নিজৰখিনি ঠিক কৰ। আমিতো বঢ়িয়া কৈ আছো, একদম মস্তিছে আছো। তই সেই ছোৱালীজনীৰ ঘৰত গৈ সোমাই থাক। আৰু বিকিয়ে কালি সেইখন কাণ্ড কৰিছে, আৰু গালি সোপা খাই থাকিব লাগে। মই এটা কথা বুজা নাই, দুখ কৰোঁ আমি, আৰু দেউতাই আমাক গালি নাপাৰি গালি পাৰে তোমাক। কিয় গালি পাৰে? তোমাক দুৰ্বল পায় নেকি? মই বিকি সুধিছিলোঁ কিয় এনেকুৱা কৰিলে। সি ক'লে লগৰ ল'ৰাৰ লগত বোলে আউটিঙলৈ যাবলৈ দেউতাক টকা বিচাৰিছিল, দেউতাই নিদিলে, খঙতে সেইকাৰণে সেইবোৰ কৰিলে। তহঁতৰ খং উঠিলে কি আমাকো মাৰি পেলাবি নেকি? মা, কোৰ কথা তুমি ক'লৈ লৈ যোৱাহে? দেউতাৰে এবাৰ কৈ দিছে, আকৌ যদি তেনেকুৱা কিবা কৰে তহঁত দুয়োটাকে দাৰ্যপুত্ৰ কৰি দিব। বঢ়িয়া হ'ব, তোমালোক দুটা এই অট্টালিকাতে থাকিবা, আৰু আমি দুটা সৌ ফুটপথৰ দাঁতিতে ত্ৰিপাল এখন তৰি থাকিম। আহোঁতে যাওঁতে অৱশ্যে আমাক দেখা পাবা, আৰু মানুহে ক'ব গোবিন বৰুৱাৰ সম্পত্তি খাই শেষ কৰাৰ ভয়তে ল'ৰা দুটাক ঘৰৰ পৰা উলিয়াই দিলে। তহঁত দুটাৰ মূৰৰ বিকৃতি ঘটিছে নেকি? আমি তহঁতৰ মা দেউতাৰ শত্ৰু নহয়। বিকি! মা, তুমি অনবৰতে কিয় চিঞৰি থাকা? চিঞৰিব লগা কাম কৰিছ কাৰণে চিঞৰিছো। বাপেৰ পিতাইৰ আটাইকেইটাই মিলি মোক জীয়াই জীয়াই মাৰিছ। মা, তুমি দেউতাৰ লগত থাকি থাকি আমাৰ দুটাক দেখিব নোৱাৰা হৈ গলা। মহেন্দ্ৰক কালি মই চাইটলৈ যাবলৈ কৈছিলোঁ। মই বৰ অদৰকাৰী কথা কৈ থাকোঁ বুলি ভাবা নেকি? নে মোৰ কথাবোৰক গুৰুত্ব দিব লাগে বুলি কোনোৱে প্ৰয়োজনবোধ নকৰে? মই তাক যাবলৈ কৈছিলোঁ, সি যাব নোৱাৰো বুলি ক'লে। এইখন ঘৰ কেনেকৈ চম্ভালি আছোঁ সেইটো মই জানো। একোৰে অভাৱ হ'বলৈ দিয়া নাই মোক কাকো। মই ভাবোঁ, মই আশা কৰোঁ এইখন ঘৰৰ সুখৰ কাৰণে, উন্নতিৰ কাৰণে সকলোৱে চিন্তা কৰক। সি যেনেকৈ ভাবিছে, যেনেকৈ জীৱন কটাম বুলি ভাবিছে, দেউতায়ো তেনেকৈ ভাবিছিল। ককাকৰ স্বভাৱ তাৰ গালে আহিল। তিল তিলকৈ জহি খহি যোৱা ঘৰখন মই এই অৱস্থালৈ আনিলোঁ। মই নিবিচাৰোঁ ঘৰখন আকৌ সেই অৱস্থালৈ ঘূৰি যাওক। এটা টকাৰ কাৰণে ঘৰখনৰ মানুহবোৰে আকৌ হাহাকাৰ কৰক। তাক বুজাবা, সি আপোনাৰ ডাঙৰ ল'ৰা। বাপেক পিতেক দুয়োটা একেলগে বহি কোনোদিন কথা আশাৰ নাপাতিলে। আপুনি মোক ক'ব, মই তাক ক'ম, তাৰ পাছত দুয়োটাই দুয়োটাকে গালি পাৰি থাকিব।